রাজ্য সরকারের একটা বিশেষ সকাহ, এক বৃহৎ সকাহ বলে কব পারি। 25,000 ক্যাটেগরি যিমালে লোন লৈছিলে আমি তেখেতসকলৰ পয়সা এতিয়া আমি ল্যান্ডার্সক ঘুরাই দিল। ল্যান্ডার্সকলে নেক্সট 10 ডেজ আমাক নো ডিউ সার্টিফিকেট সমূহ আমাক দিব। সরকারের তরফৰ পৰা এই সকাহ দিছে ঋণগ্রস্ত লোকসকলক, অর্থাৎ মাইক্রো ফাইন্যান্স। মাইক্রো ফাইন্যান্স বুলি ক'লে সকলোৱে নিশ্চয় বুজি পাইছে যে মাইক্রো ফাইন্যান্সৰ যিখিনি ঋণগ্রস্ত মহিলা আছিলে বা যি ধৰণে ঋণ ৰেহাই কৰি থকা হৈছিলে, গতিকে তাকে লৈ আজি কিছুদিন পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে যথেষ্ট প্ৰতিবাদ সাব্যস্ত হৈছিলে, হাহাকাৰ লাগিছিল, কাৰণ বেংকৰ লোক আহি ঘৰত পুনৰ এবাৰ উপস্থিত হৈছিলেহি, কাৰণ হিতাধিকাৰীসকলে তেওঁলোকে দিবলগীয়াখিনি দিব পৰা নাছিল, ইফালে চৰকাৰৰ তৰফৰ পৰাও যিহেতু দিয়া হোৱা নাছিল, ঋণ ৰেহাই কৰা হোৱা নাছিল, গতিকে তাকে লৈ যথেষ্টখিনি প্ৰতিক্ৰিয়া আহিছিল। কিন্তু এটা বৃহৎ সকাহ এই মুহূৰ্তত যিখিনি আমি কথা ক'বলৈ ওলাইছোঁ, গতিকে সেই কথাখিনি এটা ভাল ভাল কথা, এটা ভাল খবৰ আহি পৰিছে হিতাধিকাৰীসকলৰ বাবে। তাৰ বিষয়ে আমি কিছু কৈছোঁ যে ৰাজ্য চৰকাৰৰ এই বিশেষ সকাহ প্ৰদান কৰিছে AMFIRSৰ অধীনত তৃতীয় পৰ্যায়ত এক সকাহ প্ৰদান কৰা হৈছে, অৰ্থাৎ তৃতীয় পৰ্যায়ত এই ঋণ ৰেহাই কৰা হৈছে। প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায়ৰ কথা আমি ইতিমধ্যে কৈছোঁৱেই, আৰু তাৰ পিছতে যিহেতু আজি কিছুদিনৰ পূৰ্বে, কাৰণ যথেষ্ট মাজত পলম হৈছে, তাকে লৈ যথেষ্টখিনি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে, কিন্তু এইটো এটা ভাল খবৰ আহি পৰিছে আমি জনাই গৈছোঁ। AMFIRSৰ অধীনত তৃতীয় পৰ্যায়ৰ সকাহ প্ৰদান অনুষ্ঠান আজি অনুষ্ঠিত হৈছে। জনতা ভৱনত মুখ্যমন্ত্ৰীৰ উপস্থিতিত এই অনুষ্ঠান অনুষ্ঠিত হৈছে, আৰু অনুষ্ঠানত আনকি বিত্তমন্ত্ৰী অজন্তা নেওগো উপস্থিত থাকে, আৰু তাতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু যথেষ্টখিনি সকাহ অনুষ্ঠানৰ মাজেৰে ঋণগ্ৰস্ত যিসকল হিতাধিকাৰী তেওঁলোকক DBT পদ্ধতিৰে আৰ্থিক সাহাৰ্য আগবঢ়োৱা হ'ব। DBT পদ্ধতিৰে আৰ্থিক সাহাৰ্য তেওঁলোকলৈ আগবঢ়োৱা হ'ব, আৰ্থিক অনুদান দিয়া হ'ব। তৃতীয় পৰ্যায়ত 2,22,000 হিতাধিকাৰীৰ মাজত 291 কোটি টকা বিতৰণ কৰা হ'ব। পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে তৃতীয় পৰ্যায়ত 2,22,000 হিতাধিকাৰীলৈ 291 কোটি টকা প্ৰদান কৰা হ'ব, মোকলাই দিয়া হ'ব। প্ৰথম পৰ্যায়ত 8,00,000 হিতাধিকাৰীৰ মাজত যিহেতু বিতৰণ কৰা হৈছিলে 1,600 কোটি টকা, আমি প্ৰথম পৰ্যায়ত কৈছিলোঁৱে, প্ৰথম পৰ্যায়ত এয়া চৰকাৰখনে যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ লগে লগে তেওঁ ঘোষণা কৰিছিল মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ কথা ঘোষণা কৰিছিল, আৰু সেয়া এক বৃহৎ সকাহ আছিল, আৰু ঘোষণা কৰাৰ লগতে কাৰ্যকৰীও কৰিছিল। গতিকে প্ৰথম অৱস্থাত প্ৰথম পৰ্যায়ত 8,00,000 হিতাধিকাৰীৰ মাজত বিতৰণ কৰা হৈছিলে 1,600 কোটি টকা, আৰু দ্বিতীয় পৰ্যায়ত 1,00,000 হিতাধিকাৰীৰ মাজত বিতৰণ কৰা হৈছিলে 190 কোটি টকা, আৰু এতিয়া 2,22,000 হিতাধিকাৰীৰ মাজত 291 কোটি টকা প্ৰদান কৰা হ'ব, মুকলি কৰা হ'ব, আৰু তাৰ পিছতে ডিউ চাৰ্টিফিকেটো দিয়া হ'ব। আমি মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইকে হওক, 1,00,000 চৰকাৰী চাকৰিয়ে হওক, প্ৰত্যেকটো প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিছোঁ,